কংগ্রেস এৰিব নেকি বিধায়ক চেয়ারম্যানে? সমষ্টিৰ ৰাইজৰ কথাতহে গুৰুত্ব দিব চেয়ারম্যানে। দলৰ চৰ্ত মানি নোলোৱাৰ ইংগিত বিধায়কজনৰ। মোৰ সন্মুখত মোৰ প্ৰধান আৰু প্ৰাথমিক কাম হ'ল যে কংগ্ৰেছে দিয়া চৰ্ত ৰাইজে মোক মানিব হয়নে নহয়। যদি ৰাইজে মানিব নহয় মই কংগ্ৰেছ দলক জনাম মই চৰ্ত মানিব নোৱাৰোঁ, ৰাইজে ৰায় দিছে আপোনালোকে দিয়া চৰ্ত মই নামানো। তাৰপিছত কংগ্ৰেছ দলে কি সিদ্ধান্ত লয় পৰৱৰ্তী পৰ্যায়ত দেখা যাব আৰু মই কি সিদ্ধান্ত লওঁ পৰৱৰ্তী সময়ত চাম। সংবাদ মাধ্যমত বাঘবৰৰ বিধায়ক চেয়ারম্যান আলী আহমেদে এই মন্তব্য করার পিছতেই মুখ খুলিছে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰাই। কারণ দর্শোৱা জাননী দিয়ার পিছতো বারে বারে দলীয় অনুশাসন ভঙ্গ করেছে চেয়ারম্যানে। 31 জানুয়ারীলৈ ধৈর্য ধরব প্রদেশ কংগ্রেসে, প্রয়োজনত দলীয় সংবিধানের আধারত ব্যবস্থা লব কংগ্রেসে। তেওঁ পাইছে তাৰপাছতো তেওঁ বাৰে বাৰে এটা ইনডিচিপ্লিন কৰি আছে। 31 তাৰিখৰ দিনাখনলৈকে বাট চাম, কাৰণ এগৰাকী বিধায়কে যেতিয়া লিখিতভাৱে সময় বিচাৰিছে সিমানখিনি সময় দিবৰ কাৰণে আমাৰ ধৈৰ্য আছে আৰু সেই ধৈৰ্য আমি 31 তাৰিখলৈকে ৰাখিছোঁ। আৰু তাৰপাছত যি ধৰণৰ সিদ্ধান্ত ল'লে দলৰ সংবিধানে সমৰ্থন কৰিব সংবিধানৰ আধাৰত আমি সিদ্ধান্ত গ্ৰহণ কৰিম। নিলম্বিত বিধায়ক চেয়ারম্যান আলী আহমেদে দলৰ বিৰুদ্ধে অভিযোগ আনিছিল যে সংখ্যালঘুর হৈ মাত মতাত বাধা আরোপ কৰিছিল কংগ্ৰেছে। চেয়ারম্যানৰ এই অভিযোগ অস্বীকাৰ দেৱব্ৰত শইকীয়াৰ। আৰু এতিয়া তেখেতে কৈছে যে তেখেতে সংখ্যালঘুসকলৰ পক্ষে মাত মাতিব নালাগিব, এই কণ্ডিশ্যনটো দিয়া বুলি মোৰ একেবাৰে মনত নধৰে। এইটো তেখেতে বোধ কৰোঁ এনেই কৈছে নিজৰ কিবা মনোভাৱৰ বাবে। কারাগারত থকার সময়সাত চর্চা চলিছিল যে চেয়ারম্যান আলী আহমেদে যোগদান করব AIDF-ত। এই প্রসঙ্গত সঘনায় মন্তব্য করা AIDF-ৰ বিধায়ক রফিকুল ইসলামে পুনৰ কৰিছে মন্তব্য, চেয়ারম্যানৰ বাবে দুয়ার খোলা আছে AIDF-ৰ। চেয়ারম্যান বুলি নহয়, আৰু আৰু যদি কোনোবা আহিব বিচাৰে আমাৰ দলৰ নীতি আদৰ্শৰ প্ৰতি, যদি কোনোবা আপ্লুত হৈ আহিব বিচাৰে সবৰ কাৰণে ডোৰ অপেন আছে। আনহাতে চেয়ারম্যানৰ মন্তব্যই কংগ্ৰেছ এৰাৰে ইংগিত দিছে, কিন্তু চেয়ারম্যানে বাট চাই আছে দলে বরখাস্ত কৰালৈ যাতে সুৰক্ষিত হৈ থাকে বিধায়ক পদ। গতিকে দলক অসন্তুষ্ট কৰিয়েই 31 জানুৱাৰীত উত্তৰ দিয়াৰ সম্ভাৱনা আছে। ব্যুৰো ৰিপৰ্ট, DY365।